নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেলত পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু লগতে জন্মাষ্টমী উপলক্ষে মই দুটা ৰেচিপি আপোনালোকৰ ওচৰলৈ আগবঢ়াইছোঁ কেঁচা মিঠৈ আৰু পঞ্চামৃতৰ। তেতিয়াহ'লে আহকচোন আমি ৰেচিপি দুটা বনাবলৈ আৰম্ভ কৰোঁ। প্ৰথমতে কেঁচা মিঠৈৰ বাবে মই লৈছোঁ 2 কাপ চাউলৰ গুড়ি। মই ডাঙৰ কাপেৰে লৈছোঁ। কেঁচা মিঠৈৰ বাবে আপোনালোকে যিকোনো চাউলে ব্যৱহাৰ কৰিব পাৰিব। আৰু এতিয়া এইটো কাপৰ জোখতে মই ৰুকি লোৱা নাৰিকল 1 কাপ লৈছোঁ। নাৰিকলৰ বগা অংশখিনি মই কাটি লৈছোঁ। আৰু এতিয়া ইয়াত পিচি লোৱা চেনি প্ৰায় 1 কাপ মই ব্যৱহাৰ কৰিছোঁ। আৰু এয়া ইলাইচি মই ভালদৰে পিচি ইয়াত দিছোঁ। আৰু মই ব্যৱহাৰ কৰিছোঁ দেশী ঘি প্ৰায় 2 চামুচ ব্যৱহাৰ কৰিছোঁ। মিঠাৰ বাবে আপোনালোকে চেনি কমকৈ ব্যৱহাৰ কৰিব পাৰে যিহেতু নাৰিকলত মিঠা থাকেই। আৰু এতিয়া গোটেইখিনি মই ভালদৰে মিহলি কৰি লৈছোঁ। চাউলৰ গুড়ি যদিহে কম হোৱা যেন পায় তেতিয়াহ'লে পিছত আৰু মিহলি কৰি দিব পাৰে। মই পিছত আৰু 1 কাপ মিহলি কৰি দিছোঁ। চাউলৰ গুড়ি কম হ'লে বনাবলৈ অলপ অসুবিধা হয়। এতিয়া মই 1 কাপ প্ৰায় মোৰ 3 কাপ ব্যৱহাৰ হৈছে চাউলৰ গুড়ি। আৰু এতিয়া ভালদৰে মিহলি কৰি লৈছোঁ মই গোটেইখিনি। আৰু এতিয়া এই মিশ্ৰণখিনি কেঁচা মিঠৈ বনাবলৈ প্ৰস্তুত হৈছে। ভিডিঅ'ত দেখুওৱাৰ দৰে মই এনেকৈ কেঁচা মিঠৈ বনাবলৈ আৰম্ভ কৰিলোঁ। আৰু এনেকৈ মোৰ প্ৰথমটো কেঁচা মিঠৈ হৈ গ'ল। আৰু বাকীকেইটা মই এনেকৈ বনাই ল'ম। মোৰ গোটেইখিনি কেঁচা মিঠৈ বনোৱা হৈ গ'ল। আৰু মই ইয়াত শুকান পিঠাগুড়ি ছটিয়াই দিছোঁ। আপোনালোকে নিশ্চয় এই দুটা ৰেচিপি জানেই, তথাপিও মই জন্মাষ্টমী বুলি বনালোঁ, সেইকাৰণে আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰিলোঁ। এতিয়া আমি আহিছোঁ পঞ্চামৃতলৈ। পঞ্চামৃতৰ বাবে মই লৈছোঁ 1/2 কাপ, ডাঙৰ কাপৰ এইটো 1/2 কাপ কেঁচা গাখীৰ। সৰু কাপত 1 কাপ হ'ব। আৰু ইয়াত মই লৈছোঁ দৈ প্ৰায় 2 চামুচ সৰু চামুচেৰে। আৰু ইয়াত এতিয়া চেনি 1 চামুচ দিছোঁ। আৰু এয়া মৌ 2 চামুচ ব্যৱহাৰ কৰিছোঁ সৰু চামুচেৰে। মই চেনি বেছিকৈ ব্যৱহাৰ কৰা নাই যিহেতু মই মৌ ব্যৱহাৰ কৰিছোঁৱেই। আৰু গোটেইখিনি মই ভালদৰে মিহলি কৰি দিম। গোটেইখিনি ভালদৰে মিহলি হোৱাৰ পিছত ইয়াত মই ঘিউ দিছোঁ 1 চামুচ সৰু চামুচেৰে। ঘিউ দিয়াৰ আগতে গোটেইখিনি মিহলি কৰি ল'ব, কাৰণ ঘিউ দিয়াৰ পিছত বেছিকৈ মিহলি কৰিব নালাগে। আৰু ঘিউটো সিমান মিহলি হৈও নাযায়। মই এনে অকণমান মিহলি কৰি দিছোঁ, বেছিকৈ দিয়া নাই। আৰু এতিয়া শেষত মই 3টা তুলসীৰ পাত ভালদৰে হাতেৰে ছিঙি দিছোঁ। এয়া মই শ্ৰীকৃষ্ণক ভোগ দিবৰ বাবেহে ব্যৱহাৰ কৰিছোঁ এইখিনি পঞ্চামৃত। যদিহে গা ধুবৰ বাবে ব্যৱহাৰ কৰে তেতিয়াহ'লে তুলসী পাত নিদিয়াকৈ ব্যৱহাৰ কৰিব পঞ্চামৃতখিনি। আৰু এয়া চাওক, কেঁচা মিঠৈ আৰু পঞ্চামৃত হৈ গ'ল। জন্মাষ্টমী উপলক্ষে এই দুটা ৰেচিপি চাই আপোনালোকে কেনেকুৱা পালে নিশ্চয় জনাব। লগতে মোৰ চেনেলটো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেন্তে পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। ধন্যবাদ।